জগদীশ চাঞ্চল্যকৰ হত্যাকাণ্ড দুটাৰ শিহৰণকাৰী বৰ্ণনা গামোচাৰে ডিঙি চাপি হত্যা কৰি আজি দুদিনমান আগত এটা ডাবুল মাৰ্ডাৰৰ ঘটনা সংঘটিত হৈছে এইখন অসমৰে নলবাৰী জিলাত কথাটো গম পাইছে যে মাতৃ আৰু পুত্ৰক শোৱাৰ পাতিতে মৃত অৱস্থাত উদ্ধাৰ কৰে আৰু সকলোৱে সন্দেহ কৰি আছিল যে সেই পুত্ৰটোৰ মানে পিতৃয়ে হত্যা কৰিছিল বুলি আৰু হয় তেখেতে হত্যা কৰিছে তেখেতক অলৰেডি গ্ৰেপ্তাৰ কৰিবলৈ অসম আৰক্ষী সমৰ্থন হয় সঁচাকৈ বহুত বেছি দুখ লগা এটা ঘটনা এনেকুৱা ঘটনা বাৰে বাৰে হৈয়ে থাকে আৰু এনেকুৱা ঘটনা কিমান দেখিবলৈ পাম গতিকে এই অপৰাধীজনে কিহৰ কাৰণে মাৰিছিল কি কি কাৰণে মাৰিছিল তেওঁ ভালকে সোধা পোছা কৰি যাতে তেওঁ যাতে উপযুক্ত শাস্তি দিয়ে আৰু এনেকুৱা হৈ আছে যে উপযুক্ত শাস্তি দিও আছে বা কাৰোবাৰ জেলত থৈছে তথাপিতো পৰিৱৰ্তন নাই মাত্ৰ কিবা এটা দুখ হৈছে কিবা হৈছে মাত্ৰ মাৰি পেলাইছে আৰু বেলেগ চলিউচন একো নাই মাৰি পেলাৰ পিছত তেওঁ তেওঁ মৰিব লাগিছিল তেওঁ লাভটো কি পালে হয় নে নাই তেওঁ যেতিয়া ধৰিব জাৱত জীৱন জেল হৈ থাকিব লাগিব গতিকে বেয়া লাগে এনেকুৱা কিছুমান ঘটনাই মানুহৰ মানে কি অন্তৰ চুই যায় সিটো পিছত সিটো ঘটনা মানে ওলাই থাকে ওলাই থাকে অকল মোবাইলটো যেতিয়া চাম অকল এটাই দেখোঁ যে মানুহক ইজনক মাৰিলে সিজনক মাৰিলে কোনোবাই পৰি মৰিলে আপোনাৰ হয়নে নহয় কওকচোন এনেকুৱা ধৰণৰ নিউজ সঁচাকৈ আজি দুহেজাৰ তেইছ চনৰ পৰা বহুত বেছিকৈ দেখিবলৈ পোৱা গৈছে বহুত বেছিকৈ দেখিবলৈ পোৱা গৈছে এনেকুৱা হৈছে মানুহে মানুহক মাৰিবলৈ অলপো চিন্তা নকৰে মানে কি হ'ল মানুহক মানে পৰুৱাৰ দৰে ব্যৱহাৰ কৰিবলৈ গৈছে হয়নে নাই আৰু বহুত ধৰণৰ ঘটনাও শুনা পোৱা যায় টকাৰ কাৰণে টকাৰ কাৰণে মানুহক মাৰে অলপো চিন্তা নকৰে মানুহে আৰু তেখেতৰ আত্মাসদগতি কামনা কৰিলোঁ এই মাতৃ আৰু পুত্ৰৰ গতিকে মোক ক'বলৈ কিনে ইমানেই আৰক্ষীয়ে যাতে শুদ্ধ বিচাৰ কৰে আৰু যাতে উপযুক্ত শাস্তি দিয়ে আৰু এনেকুৱা ঘটনা যাতে আৰু দ্বিতীয়বাৰ হ'বলৈ নাপায় ঠিক আছে মোক ক'বলৈ কিনে ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ জনাব নাপাৰিব